হেল্ল' হেল্ল' গুড মৰ্ণিং। এয়া আমি আহি পালোঁ ৱাকৰ কাৰণে। দেখিছে আমাৰ পৰিৱেশ, লগৰজনী। আৰু আমি আজি কি কি কৰোঁ সেয়া যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাম। আপোনালোকে চাই থাকিব, আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে সোনকালে পায়। আৰু আজি আমাৰ এতিয়া ষ্টাৰ্ট কৰিম, কৰা নাই, আহি পাইছোঁ। এতিয়া অকণমান ৱাক কৰি লওঁ আৰু বাকীখিনি কি কৰোঁ দেখুৱাই দিম। তেনেহ'লে আমি এতিয়া গৈ আছোঁ ৱাকৰ কাৰণে। আৰু কি দৌৰিম সেয়া আপোনালোকক দেখুৱাম। এতিয়া গৈ আছো, সেই ওপৰত যাম আৰু দৌৰিম, তাৰপিছত কি কৰোঁ দেখুৱাম দেই। চাই থাকিবা। বাবু কিমান আরাম, যা चलो भाई स्टार्ट करो, वीडियो हो रहा है, कोई स्टार्ट ही नहीं किया अभी तक। कैमरामैन भी साथ में है। हेलो दोस्तों, मॉर्निंग मॉर्निंग। हम लोग ये भी एक एक्सरसाइज है हाथ का। हाँ बस হেল্ল' আহি আহি আজি মই গাঁৱত আহিছোঁ আৰু কি কৰিম সেয়া আপোনালোকক দেখুৱাম। আমাৰ গাঁওখন চাই লওক অকণমান। এয়া আমাৰ ৰাস্তা, এইফালে সেউজীয়া সেউজীয়া সেউজীয়া, এইফালে চব সেউজীয়া সেউজীয়া। এইটো হৈছে আমাৰ ৰাস্তা। এতিয়া আমি চিকেন ফ্ৰাই বনাম। এয়া কড়াইখনত তেল তুলি ল'লোঁ, তেল গৰম হোৱাৰ লগে লগে শুকান জলকীয়া, তেজপাত্তা আৰু আমি চিকেনখিনি অলৰেডি বইল কৰি লৈছোঁ। আৰু এয়া বইল চিকেনটো ইয়াতে পিঁয়াজ একেখিনি বইল কৰি লৈছোঁ। অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম। তাৰপাছত
बॉइल चिकेन एंड तब में तो हल्दी आदा नहर अकदा नहर खेल मार स्टाइल बना सम्पूर्ण मार स्टाइल और कैसे कि बना टिभি চলি আছে আৰু এইজনে হৈছে মোৰ দেউতা দেউতাই টিভিত ব্যস্ত আৰু এইটো আমাৰ গুলু তাই কিবা তাই ভাত কৈ আছে আৰু কিবা নান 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 কি কৈ আছা তুমি কি কৈ আছা ন কি নান নান पानी बेसि पानी दी चिकेन न चिकेन बेसि पानी निजे अकमान और ये भल उतला हम आम अलरेडी आइटेम रेडी सो खाई के लगे सै बार मैं जाना टेस्टी लगे मोर गुरु गई से ये मोर महापुरुष ब्रो एबार हाई कर दिया हाई अपना निश्चय देख और ये से महापुरुष महाराणी हाय आई एम मिस्टर ভিডিওটো যদি ভাল পাই লাইক কৰিব বা কমেন্ট কৰিব হেলো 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 মই খৰাহি পালো আৰু এইটো হৈছে আমাৰ গুলু এক গুলুক মোবাইল লাগে আৰু ভাবিছো মই ফ্লগখিনি আজি মই এখিনিতে হেক কৰিম আৰু অকমান টাইক দেখুৱাই দিও ইয়া আমাৰ গুলু হাই হাই তুমি বুটো তো কোন এইটো এটা গুলুৰ এইটো হৈছে সম্পত্তি এইটো এনেকে বাজে টিউট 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 और ये मोक मोबाइल तो तक लगे तक भिडिओ बनाय और मोबाइल तो मैं तक दिया ना अक तक लगे कान देखी ना मोबाइल लगे तक मोबाइल कारण यू नागे कि तक लगे मोबाइल सर आज ये मैं मोर ब्लॉग तो शेष करूँ जो अपना मोर ब्लॉग तो चाहिए भल पासी तेहले लाइक कमेंट और काखते थका बेल आइकन क्लिक करल कर दी जो मोर भिडिओ नोटिफिकेशन आपन पाए आज बै बै।